দাদা যিহেতু আপুনি আহোম জনগোষ্ঠীৰ নেতৃত্ব বহন কৰি অহা এজন নেতা আৰু নিৰ্বাচন পালেহি এইবাৰ কি হ'ব আপোনালোকৰ স্থিতি জানিব বিচাৰিম নহয় নহয় স্থিতিটো আমি কালি ইতিমধ্যে আমাৰ স্থিতি স্পষ্ট কৰিয়েই দিছোঁ আৰু আমি অহা ষোল্ল তাৰিখলৈকে সময়সীমা বান্ধি দিছোঁ গতিকে স্থিতি আমাৰ যিকেইটা কথা আছিল এই কথাকেইটা হৈছে যে আমাৰ যিটো মুখ্য দাবী আহোমসকলৰ জনজাতিকৰণ স্বায়ত্ব শাসন আহোম যুগৰ পৌৰণে কীৰ্তিচিহ্ন সংৰক্ষণ সৌন্দৰ্যবৰ্ধন বেদখলমুক্ত আৰু চাওলুং চুকাফাৰ বিশ্ববিদ্যালয়কে প্ৰমুখ্য কৰি যিবিলাক আমাৰ আৰু অন্যান্য গতানুগতিক সমস্যাবিলাক আছে এই ক্ষেত্ৰত যিটো ৰাজনৈতিক দলে বা যিটো ৰাজনৈতিক দলৰ নেতাই স্থিতিবিলাক স্পষ্ট কৰিব তেতিয়া আমাৰ আহ্বানটো থাকিব ভোট কাক দিব লাগে সেইটো মোৰ কোৱাৰ এতিয়া আৰু বাহিৰত কিন্তু আমি আহ্বান কৰিব পাৰোঁ যে এই কথাখিনি আছে কাৰণ পাব্লিকেতো ডাইৰেক্ট সাংগঠনিক বিষয়খিনি লৈ পিনে চৰকাৰৰ লগতো ডিল নকৰে আমি সংগঠন কৰা হৈছে আমি যেতিয়া চৰকাৰৰ লগত আমাৰ কথাবিলাক উপস্থাপন কৰোঁ আৰু আমাৰ জৰিয়তে চৰকাৰে যিখিনি আমাৰ সমস্যাবিলাক লৈ তেওঁলোকে যিখিনি কাম কৰে সেই কথাখিনি আমি চৰকাৰৰ ইস্তিত কথাখিনি আমি ৰাইজক কৰাটো আমাৰ প্ৰয়োজন আছে কাৰণ কেলৈ আমি যদি এইটো সময়ত মন মনে থাকোঁ যদি একোৱে নকওঁ আমি যি লোক যি কথাটো সত্য সেই কথাটো ৰাইজক কোৱাৰ দায়িত্ব আছে আৰু ৰাইজে বা আমাৰ সচেতন আমাৰ আহোম জনগণে সেই বিষয়ে তেওঁলোকৰ সিদ্ধান্তটো ল'ব গতিকে নিৰ্বাচনৰ সময়ত মই আপোনাক পোনপটীয়াকৈ এইটোতো কৰিব নোৱাৰোঁ যে আমুক দলক নিদিব আমুক দলক দিব কিন্তু এটা কথা স্পষ্ট যে আমি আমাৰ আহোম সভাৰ সিদ্ধান্ত মৰ্মে যে আমি কোনো ব্যক্তি বিশেষৰ নহয় আমি ৰাজনৈতিক দলৰ দৃষ্টিভংগীৰ ওপৰত ভিত্তি কৰিহে আমাৰ মানে আহ্বানটো থাকিব কাৰণ কোনো ব্যক্তি বিশেষেতো গভমেণ্ট নকৰে আৰু ব্যক্তি বিশেষেতো আমাৰ জনগোষ্ঠীটোৰ সমস্যা সমাধান কৰি দিব নোৱাৰে ৰাজনৈতিক দলটোৰ নীতি আদৰ্শ আৰু তেওঁলোকৰ দৃষ্টিভংগীয়েহে আমাৰ জনগোষ্ঠীটোৰ ভৱিষ্যত কথাবিলাক নিৰূপণ কৰিব যিহেতু আমি আপুনি আহোম সভাতো আছিলে তাৰপিছত উপৰিঞ্চ আপুনি তাই আহোম ছাত্ৰখনতো পূৰ্বতে আছিলে এটা কথা জানিব বিচাৰিম যে পূৰ্বৰ চৰকাৰখন আপুনি দেখিলে কংগ্ৰেছ চৰকাৰৰ কাম কাজ আৰু এইখন চৰকাৰো আপুনি পাইছে কি ক'ব এই ক্ষেত্ৰত আচলতে কোনখন চৰকাৰে বেছি গুৰুত্ব দিয়া বুলি ভাবে আপুনি আমাৰ আহোম সমাজত চাওক মই বা আমি হিতেশ্বৰ শইকীয়াৰ দিনৰ পৰা আমাৰ বিশেষকৈ জনজাতিকৰণৰ বিষয়টো আৰম্ভ হৈছিল গতিকে হৃদস্যক্ষ দিনত কিছু কথাবিলাক অলপ আগবাঢ়িছিল কিন্তু তেওঁ ঢুকাই থাকিলে এ জি পি প্ৰফুল্ল মহন্ত চৰকাৰ বিশেষ একো নহ'ল তৰুণ গগৈ চৰকাৰ পোন্ধৰ বছৰ থাকিল মনমোহন সিং চৰকাৰৰ দেলহিত দহ বছৰ থাকিল দুইজনেই অসমৰ পৰা প্ৰতিনিধিত্ব কৰা আছিল অসম বিধানসভাত সৰ্বদলীয় সিদ্ধান্ত হৈ যোৱাৰ পাছতো আমাৰ জনজাতিকৰণৰ বিষয়টো ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে হেল্ডআপ কৰি ৰাখিলে এক্সপাৰ্ট কমিটি ৰিপ'ৰ্ট বনোৱাৰ কথাটো ক'লে এক্সপাৰ্ট ৰিপৰ্ট আমি সকলো জনগোষ্ঠীয়ে বনাই মেলি দিলোঁ তাৰপিছতো কামখিনি নহ'ল তাৰ উপৰিও যিখিনি গতানুগতিক আহোম জনগোষ্ঠী কৰিবলগীয়া কাম আছিল সেইখিনি কিন্তু তৰুণ গগৈ চৰকাৰৰ দিনত বহুত কৰিলে বুলি ক'ব নোৱাৰি দুটা কাম আমি ৰাইজক দেখাকৈ ক'ব পাৰোঁ ৰাইজেও দেখিছে এটা হ'লগৈ যোৰহাটৰ মহবন্ধাত চাউলুং চুকাফাৰ প্ৰতি চাউলুং চুকাফাৰ যিখন সমন্বয় ক্ষেত্ৰ আৰু গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ বুকুত লাচিত বৰদুকনৰ প্ৰতিমূৰ্তি বাঢ়িয়ে আহোম জনগোষ্ঠীৰ কাৰণে বহুত কিবা কৰিলে নকওঁ কিন্তু তাই আহোম ছাত্ৰ সন্থাৰ বা তাইসমূহৰ সংগ্ৰামৰ ভিত্তিত ডেভেলপমেণ্ট কাউন্সিলখন হ'ল ডেভেলপমেণ্ট কাউন্সিলৰ ন্যূনতম যিটো অনুদান সেই অনুদান দি মানে এটা জনগোষ্ঠীৰ উন্নয়ন হ'ব বুলি আমি নাভাবোঁ কাৰণ এটা জনগোষ্ঠীৰ উন্নয়ন হ'বৰ কাৰণে মিনিমাম যিমানখিনি অৰ্থনৈতিক সাহায্য লাগিছিল সেয়া তুলনাত এই এক কোটি দুই কোটি টকা দি তাই এম এল এ দিয়া নিচিনাকৈ জনগোষ্ঠী দি বিশেষভাৱে কিবা কৰিলে নাভাবোঁ কিন্তু তৰুণ গগৈয়ে যদি চোৱা যায় পাঁচ পোন্ধৰ বছৰ এখন কালত অসম আৰু অসমীয়াৰ কাৰণে বহুত কিবা কিবি কৰিলে কিন্তু জনগোষ্ঠীটো কাৰণৰ কাৰণে লেখত ল'বলগীয়া সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিক ৰাজনৈতিকভাৱে কিবা এটা কৰিলে বুলি আমি আজি তেখেত একেমুখে ক'ব নোৱাৰোঁ আনকি তেওঁ ৰাজনৈতিক নেতাও সৃষ্টি কৰি থৈ নকৰোঁ যাৰ কাৰণে আজি আহোমৰ ৰাজনৈতিক নেতাৰ ক'ৰবাত নে ক'ৰবাত আমি অভাৱ অনুভৱ কৰোঁ আৰু যিসকল ৰাজনৈতিক নেতা আজিৰ যুগত আছে সেইসকল নেতা কিন্তু আহোমৰ নেতা নহয় তেওঁলোকে এটা বিশেষ ৰাজনৈতিক দলৰহে নেতা বুলি আমি বিবেচনা কৰোঁ তো সমান্তৰভাৱে যদি চোৱা যায় পৰৱৰ্তী পৰ্যায়ত অহা চৰকাৰখনক আমি বিভিন্ন ধৰণৰ প্ৰেছাৰ ক্ৰিয়েট কৰি আমাৰ আহোম সংগঠনৰ জৰিয়তে প্ৰেছাৰ কৰি ক্ৰিয়েট কৰি যিবিলাক আমি তেওঁলোকক দাবী দবা দিছোঁ সেই তুলনামূলকভাৱে কিন্তু যথেষ্ট কামখিনি হৈছে বুলি আমি দেখিছোঁ আৰু ৰাইজেও দেখিছে আজিৰ তাৰিখত দিল্লীৰ নিচিনা যে ঠাইত গৈ লাচিত বৰফুকনৰ চাৰিশ বছৰীয়া জন্ম জয়ন্তী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হ'ল তাৰ লগতে গুৱাহাটীৰ পৰা গুৱাহাটীত আৰম্ভ কৰিলে দিল্লীত সামৰণি কৰিলে শিলোঙাৰ পৰা লাচিত বৰফুকনক আজি বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰাইছে লগতে আজি ৰংঘৰকে প্ৰমুখ্য ৰংঘৰক এটা বিশেষ মৰ্যাদা প্ৰদান কৰিবলৈ গৈ আছে আজি চালুং চুকা চুকাফাৰ আসন এখন ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পাইছোঁ আজি চৰাইদেউৰ যিবিলাক মৈদামবিলাক সংৰক্ষণৰ কাৰণে ইউনেস্কৰ স্বীকৃতিৰ কাৰণে বিশেষ ব্যৱস্থা হৈ আছে তাৰ কাৰণে আমাৰ বুদ্ধিজীৱী সমাজে কাম কৰি আছে এইখিনি কামত আৰু আমাৰ আটাইতকৈ কথাটো হৈছে যিখিনি আমাৰ আটাইতকৈ নিধি মানুহ আছিল যে আমাৰ মলুংসকল যিসকল আমাৰ মহন দেওধাই বাইলুঙৰ যিখিনি মানুহে গোটেই পৰম্পৰা ধৰি আছিল সেই মহন দেওধাই বাইলুংক ধৰি থকা মলুংসকলক আজি সন্মান প্ৰদৰ্শন কৰা হৈছে আৰু বিশেষভাৱে কংগ্ৰেছ চৰকাৰতে গঠিত ম আজি টাইহোন ডেভলপমেণ্ট কাউঞ্চিলৰ সেই সময়ত দুই তিনি কোটি টকাৰ পেকেজ গৈ আজি এশ পঁচিছ কোটি আৰু ই বৰ্তমান এশ কোটি টকাত দিবলৈ কৰিছে আজি চালুং চুকাফাৰ ক্ষেত্ৰৰ উন্নয়নৰ কাৰণে মানে আধৰুৱা সৈতে কামখিনি সম্পূৰ্ণ কৰিবৰ কাৰণে এশ কোটি টকাৰ পেকেজ দায়িত্ব কৰি দিয়া হৈছে তেনেকুৱা বহুত কাম কিছুমান কৰিছে নকৰা নহয় আজি আলাবাৰী ৰণৰ কথাটো আজি অসমৰ ৰাইজে নাজানিছিল আজি আলাবাৰী ৰণৰ কথাটো আজি গম পাইছে আমি এতিয়া কাজুলী চকীৰ কথা কৈ আছোঁ আৰু এটা কথা আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে কাজিৰঙাৰ ভিতৰত এটা কোষ আছিল সেইটো এতিয়াও মানে এটা মানে অৱহৃত অৱস্থাত আছে কাজিৰঙাৰ ভিতৰত থকাৰ কাৰণে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত থকাৰ কাৰণে তেওঁক পৰা নাই ভাবোঁ যে সেই সেই ঠাইডোখৰ এখন গাঁও আছিল যিটো আগতে আগতে মানে উজনিৰ পৰা গৈ তাত ৰৈছিল তাৰ পৰা গৈ আকৌ নামনিলৈ গৈছিল গতিকে সেই ঠাইডোখৰ মই আমি ভাবোঁ যে সংৰক্ষণ কৰি তাৰ পৰ্যায়তথস্থলীলৈ আনিলে মানে অনাগত দিনত যাতে এটা ভাল হ'ব কাজিৰঙালৈ বৈদেশী পৰ্যটকসকলো আছে আৰু শেহতীয়াভাৱে আমি যিটো গম পাইছোঁ যে আমি কালি কৰা আহ্বানৰ প্ৰতি সঁহাৰি জনাই আজি বিজেপি চৰকাৰৰ এজন প্ৰতিনিধি জয়ন্ত মল্ল ডাঙৰে চাগে ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথাটো কৈছে আৰু আমাৰ লগত বহুতবাৰ তেওঁলোকে এইখন চৰকাৰৰ দিনত আজি লাষ্ট দুই তিনি বছৰত কিন্তু বহুবাৰ আলোচনা কৰিছে চাৰি পাঁচবাৰ আলোচনা কৰিছে ৰাষ্ট্ৰীয় পৰ্যায়তো আলোচনা হোৱা কথা আছিল ট্ৰাইবেল সংঘৰ চি চি টোৱাৰ লগতো আলোচনা হৈছে এই কাম কিছুমান নোহোৱা নহয় আছে আমি আশাবাদী যে আমাৰ কামখিনি অতি শীঘ্ৰে সমাধান হ'ব তাৰমানে আপোনাৰ মানে এইখন যি শাসনস্থ বিজেপি চৰকাৰ তাৰমানে আপোনাৰ এক বিশ্বাস মানে চৰকাৰী যিহেতু মানে জনজাতিকৰণৰ মানে দিশটো বিশেষকৈ গুৰুত্ব লাভ কৰিব বুলি আপুনি এটা বিশ্বাস হ'ব পাৰে নহয় জনজাতিকৰণৰ বিষয়টো সমাধান হ'ব বুলিতো মই আমিতো বিশ্বাসেই কৰোঁ প্ৰতিখন চৰকাৰকে বিশ্বাস কৰিছিলোঁ তৰুণগুৰি চৰকাৰক আমিতো একেবাৰে ভাবিছিলোঁ যে ভাত ঘৰৰ মানুহ আমাৰ মানুহ কৰিব বুলি কিন্তু তেওঁৰ দিনতো হৈ নুঠিল আৰু সৰ্বানন্দ সোণোৱালৰ দিনতো আমি আশা কৰিছোঁ সৰ্বানন্দ সোণোৱালৰ দিনত তেওঁলোকে ক'লে ছমাহৰ ভিতৰত কৰি দিমগৈ তেওঁলোকৰ নহ'ল কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ দিনত এটা বস্তু আমি দেখিছোঁ আমি যিবিলাক কথা কৈ আছোঁ আমি কৈছিলোঁ যে আমাৰ আৰাধনাস্থলী চাওচেং ৰেণ্ট আমাৰ প্ৰায় আঢ়ৈশমান ঠাইত বনাবলগীয়া আছে তেওঁলোকে একেমুখে কথাটো কৈছিল যে আমি ষ্টেপ বাই ষ্টেপত আমি বনাই থাকিম ইতিমধ্যে পঞ্চাছটা দিলে আৰু বাকী দুশ আছে দুশখিনি অহা দুবছৰৰ ভিতৰত তাৰমানে তেওঁ কৈছে তেওঁৰ কাৰ্যকলাপৰ ভিতৰত দুশ চাওচেং ৰেণ্ট বনাই দিয়াৰ কথাটো কৈছে গতিকে এইটো ৰাখিছে আৰু চুকাফা ক্ষেত্ৰখন কথা কৈছিলে যে আমি আধৰুৱা কাম যিখিনি কৰি দিম বুলি ক'লে ইতিমধ্যে এশ কোটি টকা আপোনালোকে নিজে যে বাজেটত ধৰি দিছে এইটো কাম হৈ উঠিব তেওঁ আমি কৈছিলোঁ যে আমাৰ কীৰ্তিচিহ্নবিলাক সংৰক্ষণৰ কাৰণে আমি কথাবিলাক কৈছিলোঁ তাৰ কাৰণে তেওঁ ৰংঘক স্পেচিয়েল কৰি বাকী যিমানবিলাক আমাৰ মৈদাম আছে চৰাইদেউৰ কাৰণে কাম কৰিছে আৰু এতিয়া আমি কৈছোঁ যে যিবিলাক মাটি পট্টা দিয়া হৈ গ'ল মৈদামৰ ভিতৰতে মানে চৰাইদেউৰ মৈদামৰ বা অন্যান্য আমাৰ যিবিলাক আমাৰ কীৰ্তিচিহ্ন বুলি থকা ঠাইবিলাকৰ সেই পট্টাবিলাক ডাকে হ'লেও খাৰিজ কৰি হ'লেও খেতিপূৰণ দি হ'লেও তাকে যাতে কীৰ্তিচিহ্ন সংৰক্ষণৰ কাৰণে এইখিনি কাম কৰাৰ কথাটো আহি আছে লগতে আমাৰ কিছুমান কীৰ্তি ছাত্ৰ ছাত্ৰীক আমি ইউ পি এছ চি এ পি এছ চিত ট্ৰেইনিঙৰ কাৰণে কথাখিনি কৈছিল সেইখিনি ডেভেলপমেণ্ট কাউঞ্চিৰ জৰিয়তে ইতিমধ্যে ল'ৰা ছোৱালীয়ে ট্ৰেইনিং কৰি আছে আৰু আমি প্ৰায় এক হাজাৰমান ল'ৰা ছোৱালীক আমাৰ তেনেকুৱা ধৰণৰ ট্ৰেইনিং কৰে আমি যাতে তেওঁলোকে মানে সাৱলম্বী হ'ব হ'ব পাৰে তেনেকুৱা কাৰণে আমি এটা ব্যৱস্থা আমাক ইতিমধ্যে কৰিছিল প্ৰচেছত আছে ডেভেলপমেণ্ট কাউন্সিলৰ জৰিয়তে গতিকে এই কথা কিছুমানটো কিন্তু মানে কাম কিছুমান হৈ নোহোৱা নহয় মানে কি আজি ডেভেলপমেণ্ট আজি বাকীবিলাকৰ কি পাইছে জানো কিন্তু আহোমে ডেভেলপমেণ্ট কাউন্সিলৰ জৰিয়তে বহুত ফাণ্ডিংটো পাইছে ইউটিলাইজেন কৰাবৰ কথা আজি বহুতে কৈছে যে ধৰি লওক কিছুমান কামৰ ক্ষেত্ৰত আমি মানুহজন ব্যক্তি বিশেষ আমালোচনা কৰিব নোৱাৰোঁ আজি চৰকাৰ এখন যে আমাক যে আমি সৎ সৎ ইটলাচ কৰিব পাৰিছোঁ ন যে আমাৰ কথা গতিকে এইজন ব্যক্তি থকাৰ অৱস্থাত আমি যাতে প্ৰেছাৰ ক্ৰিয়েট কৰি আৰু কিবা কৰিব পাৰোঁ নেকি আৰু সেইকাৰণে আমি এটা বস্তুবিলাক যাম এটা কথা আপোনালোকৰ জৰিয়তে আজি কৈছোঁ যে আটাইতকৈ হিমন্ত বিশ্ব শৰ্মাৰ লগত সংঘাত লগা মানুহটোৱে মই আৰু মোৰ কথা তেওঁলোকে ভালকৈ জানে আটাইতকৈ বেছিকৈ কাজিয়া লগা মানুহ মই আটাইতকৈ বেছিকৈ প্ৰতিকৃতি দা আটাইতকৈ প্ৰতিবাদ কৰা মানুহ আটাইতকৈ বেছিকৈ কাৰণ কিন্তু প্ৰতিবাদ কৰাৰ কাৰণে মই ভাবোঁ যে আমি প্ৰতিবাদ আৰু বেছি পেছাৰী কৰি থকাৰ কাৰণে চাগে আমাৰ কামবিলাক কৰা নহয় ক'ৰবাত হৈ আছে আজি হাবুং হাবুং আগতে তেওঁলোক কিমানলৈকে গম পাইছিলে আপোনালোকে নাজানে আমি কিছু সংখ্যক আহোমৰ লগত যাই থাবিলাকে জানিছিলোঁ আজি হাবুং এটা পৰ্যটনস্থলী হ'ল যাৰ কাৰণে আজি দেশ বিদেশৰ মানুহ তাত আহে হাবুঙৰ প্ৰতি জাতি জনগোষ্ঠী তাত মানুহ হাবুঙত যায় আজি টিপাম হ'বলৈ গৈ আছে টিপামৰ আজি ৰাজধানী